অসমীয়াৰ হিয়াৰামতো হেপাহৰ ৰঙালী বিহুক লৈ ৰাজ্যৰ সৰ্বত্তে চলিছে ব্যাপক উখল মাখল পৰিৱেশ। ঢোলৰ গুমগুমনি, নাচনীৰ কঁকাল ভঙা নাচ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে লখিমপুৰতো এক উখল মাখল পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত হৈছোঁ লখিমপুৰৰ কদম ৰংপুৰীয়া জৰাধৰা গাঁৱত। আৰু কদম ৰংপুৰীয়া জৰাধৰাবাসীয়ে সমজুৱাকৈ উদযাপন কৰিছে ৰঙালী বিহু। আৰু এই মুহূৰ্তত যি ৰংপুৰীয়া গ্ৰাম্য পুথিভঁৰাল খেলপথাৰৰ দৃশ্য মই দেখুৱাই আছোঁ, এনেদৰে ৰংপুৰীয়া পুথিভঁৰাল গ্ৰাম্য পুথিভঁৰালৰ খেলপথাৰত এনেদৰে আচলতে কদম ৰংপুৰীয়া জৰাধৰাবাসী একত্ৰিত হৈ সমজুৱাকৈ উদযাপন কৰিছে হেপাহৰ ৰঙালী বিহুটি। আৰু এনেদৰে আচলতে গাঁৱৰ জীয়ৰী বোৱাৰী আবাল বৃদ্ধ বনিতা সকলো ওলাই আহি ৰংপুৰীয়া জৰাধৰা যি গ্ৰাম্য পুথিভঁৰাল খেলপথাৰ, এই খেলপথাৰত আচলতে হুঁচৰি মাৰি এক উখল মাখল আচলতে পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত প্ৰথম খবৰ দৰ্শকসকলক দেখুৱাই আছোঁ, এনেদৰে আচলতে কদম ৰংপুৰীয়া জৰাধৰাবাসী বিগত বৰ্ষসমূহৰ দৰে এই বৰ্ষও সমজুৱাকৈ উদযাপন কৰিছে হেপাহৰ ৰঙালী বিহুটি। আৰু এনেদৰে আচলতে জীয়ৰী বোৱাৰী ডেকা গাভৰু আবাল বৃদ্ধ বনিতা সকলোৱে এনেদৰে আচলতে পৰম্পৰা ৰক্ষা কৰি এই খেলপথাৰত আচলতে উদযাপন কৰা হৈছে ৰঙালী বিহুটি, চেনেহৰ ৰঙালী বিহুটি। আৰু এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশটো প্ৰথম খবৰ দৰ্শকসকলক দেখুৱাই আছোঁ, এনেদৰে আচলতে যি আচলতে এক উখল মাখল পৰিৱেশ, এই পৰিৱেশ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এনেদৰে আবাল বৃদ্ধ বনিতা ডেকা গাভৰু জীয়ৰী বোৱাৰী সকলো গাঁওখনৰ সকলো ওলাই আহি আচলতে বিহু সমজুৱাকৈ বিহু মৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশটো প্ৰথম খবৰ দৰ্শকসকলক দেখুৱাই আছোঁ, কাৰণ ক'ব লাগিব হেপাহৰ ৰঙালী বিহুক লৈ ৰাজ্যৰ সৰ্বতে এক উখল মাখল পৰিৱেশ। ঢোলৰ গুমগুমনি ব্যতিক্ৰমী আচলতে পিছপৰি ৰোৱা নাই লখিমপুৰৰ কদম অঞ্চলো। আৰু লখিমপুৰৰ কদম ৰংপুৰীয়া জৰাধৰা গাঁওবাসী একত্ৰিত হৈ বিগত বৰ্ষসমূহৰ দৰে এই বৰ্ষও উদযাপন কৰিছে হেপাহৰ ৰঙালী বিহুটি। মোৰ সৈতে গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তি আছে, মই তেখেতসকলৰ পৰা আচলতে কেনেদৰে ৰঙালী বিহু উদযাপন কৰিছে বিগত বৰ্ষসমূহৰ দৰে এই বৰ্ষও আপোনালোকে দেখা গৈছে এই খেলপথাৰত উদযাপন কৰে, কেনেকুৱা? ধন্যবাদ এই চেনেলৰ সকলো কৰ্মকৰ্তালৈ। আমি ৰংপুৰ ৰাজহুৱা গ্ৰাম্য পুথিভঁৰালৰ ৰংপুৰ যুৱ সংঘ সকলো আজি বিহু প্ৰায় 4-5 বছৰ আয়োজন কৰা হৈছে বাকৈত। আৰু আমি আজি এই বিহু বাকৈত যিখিনি আমাৰ জীয়ৰী বোৱাৰী সকলোখিনি যিখিনি বিহু উপভোগ কৰিব পাৰিছে সকলো আনন্দিত হৈছে আৰু আমি নিজৰ মন উৎফুল্লিত কৰিছোঁ। আৰু এনেকেই ভৱিষ্যত এনেকুৱা ফূৰ্তি ফাৰ্তা কৰিম বুলিয়ে ৰংপুৰ ৰাজহুৱা গ্ৰাম্য পুথিভঁৰালৰ যুৱ সংঘই আয়োজিত হৈ থকা আৰু হৈ থাকিব। আৰু আমি সকলো অসমবাসী ৰাইজলৈ বিহু লগ যাচিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, এনেদৰে আচলতে লখিমপুৰ জিলাৰ কদম যি ৰংপুৰীয়া জৰাধৰা গাঁৱৰ যি গ্ৰাম্য পুথিভঁৰাল খেলপথাৰত সমজুৱাকৈ কদম ৰংপুৰীয়া জৰাধৰাবাসীয়ে বিগত বৰ্ষসমূহৰ দৰে এই বৰ্ষও উলহ মালহেৰে উদযাপন কৰিছে হেপাহৰ ৰঙালী বিহুটি।